গুগ্ৰাসে গিলি আহিছে বুঢ়ালুইতে। মুহূৰ্ততে নিঃশেষ হৈছে ইখনৰ পিছত সিখন গাঁও। ভেটি মাটি হেৰুৱাই খহনীয়া গ্ৰস্তৰ হাহাকাৰ। ব্ৰহ্মপুত্ৰৰ ভয়াৱহ খহনীয়াত জাকুল লাহৰিঘাটৰ তুলচীবাৰীৰ 120 বছৰীয়া মছজিদটো। মছজিদটোৰ অস্তিত্বৰ নামত আছে কেৱল কেইটামান পকী খুঁটা আৰু কেইখিলামান টিনপাত। সোমবাৰে নিশাই খহনীয়াত জাহ গ'ল মছজিদটো। পুৰণি মছজিদটো খহনীয়াত জাহ যোৱাত শোকত ভাগি পৰিছে তুলচীবাৰীৰ ৰাইজ। চৰকাৰে কোনো ধৰণৰ আমাৰ ইয়াত ব্যৱস্থা গ্ৰহণ কৰা নাই। ইয়াত হাজাৰ হাজাৰ মানুহ গড় গৃহহাৰা হৈছে। আমাৰ ইমান পুৰণা ইতিহাস, এই লগতে আছিল ইফালে হাবিজিয়া মাদ্ৰাছা, এই প্ৰাথমিক বিদ্যালয় তুলিবুৰি, এইবিলাক সব লৈ গ'লগৈ। অৱশেষত এতিয়া মছজিদটো একদম এতিয়া এই মাত্ৰ জাষ্ট 2 মিনিটত লৈ গ'লগৈ। কেৱল মছজিদেই নহয়, ইতিমধ্যে লাহৰিঘাটৰ তুলচীবাৰীৰ কেইবাখনো বিদ্যালয়, ঘৰ দুৱাৰ, কৃষিভূমি ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হৈ গৈছে। 1947 চনতে স্থাপন হোৱা এইখন তুলচীবাৰীৰ এমি মাদ্ৰাছাও যিকোনো মুহূৰ্তত যা যাব লুইতৰ সংহাৰী খহনীয়া। বহুত সংকীৰ্ণ অৱস্থাত আমি পাঠদান দি আছোঁ স্কুলত। কেতিয়া স্কুল লৈ যায়, কোন সময়ত যায়, কোনো হেৰি নাই, নিশ্চিত নাই। এই ল'ৰা ছোৱালীখিনি একদম ভৱিষ্যত অন্ধকাৰ। সিহঁতে ক'ত কেনেকৈ পঢ়িব কোনো ধৰণৰ ব্যৱস্থাও নাই, চৰকাৰে কোনো পদক্ষেপ গ্ৰহণ কৰা নাই। ইতিমধ্যে অৱশিষ্ট সামগ্ৰী নিৰাপদ স্থানলৈ স্থানান্তৰ কৰিছে স্থানীয় ৰাইজে। ঘৰ বাৰী হেৰুৱাই খহনীয়া গ্ৰস্ত ৰাইজে আশ্ৰয় লৈছে মথাউৰিৰ ওপৰত। কিন্তু লাহৰিঘাটৰ এই সমস্যা আজিৰ নহয়, স্বাধীনতাৰ পিছৰে পৰা অঞ্চলটোত অব্যাহত বুঢ়ালুইতৰ কাল খহনীয়া। চৰকাৰ আহিল, চৰকাৰ গ'ল, কিন্তু নহ'ল লাহৰিঘাটৰ খহনীয়াৰ স্থায়ী সমাধান। সৰ্বস্বান্ত ৰাইজৰ ক্ষোভ। ঐতিহ্যমণ্ডিত যিটো মছজিদ আছিল, সেই মছজিদটো ব্ৰহ্মপুত্ৰত সম্পূৰ্ণৰূপে যা গৈছে, আৰু যিসকল লোক ইয়াত আছিল, এই লোকসকল সম্পত্তি তেওঁলোকৰ ঘৰ বাৰী সকলোবোৰ তেওঁলোকে গুচি গৈছে, নিথৰুৱা হৈছে। কিন্তু এই এতিয়ালৈকে যে এই যি জলসম্পদ বিভাগ আছে, মৰিগাঁও জিলাৰ জলসম্পদ বিভাগ আছে, সেই লোকসকল এতিয়ালৈকে তেওঁলোকে গভীৰ নিদ্ৰাত আছে। তেওঁলোকে এতিয়ালৈকে এই ঠাইখিনিত তেওঁলোকে উপস্থিত হোৱা নাই, আহি ইয়াত যি তেওঁলোকে ব্যৱস্থা ল'ব, সেই তেনেধৰণৰ এক ব্যৱস্থা লোৱা নাই। পৰিতাপৰ বিষয়, বুঢ়ালুইতৰ কালখহনীয়াই এফালৰ পৰা ইখনৰ পিছত সিখন গাঁও খহাই নিয়াৰ পিছতো খহনীয়া ৰোধৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই অকৰ্মণ্য জলসম্পদ বিভাগে। কিছুদিন পূৰ্বে যি দুই এডাল বাঁহৰ গোচ পুতিছিল, সেইকেইডালো এতিয়া বুঢ়ালুইতৰ বুকুত জাহ গ'ল। এনে পৰিস্থিতি যদি অব্যাহত থাকে, তেন্তে অসমৰ মানচিত্ৰৰ পৰাই নোহোৱা হ'ব সমগ্ৰ মৰিগাঁও জিলা। সেয়ে আতংকিত ৰাইজৰ চৰকাৰক প্ৰশ্ন। চৰকাৰে আৰু নদী দিছে, আমাৰ কোনো উপায় নাই, আমি কৈ যাব, আমি কি কৰিব, আমাৰ কি কৰবাৰ আছে। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকা, News 18, অসম, নৰ্থ ইষ্ট।